নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি শিকিবলৈ যত্ন কৰোঁ আমাৰ ডেইলি লাইফত ব্যৱহাৰ হৈ থকা অন্য এক প্ৰকাৰৰ গুৰুত্বপূৰ্ণ সেন্টেন্স আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বিভিন্ন বাক্য কওঁ যে মই তালৈ যাব লগা হ'ব পাৰে মই তেওঁক লগ কৰিব লগা হ'ব পাৰে তুমি আকৌ আহিব লগা হ'ব পাৰে এনে ধৰণৰ বাক্যবোৰ আমি কেনেদৰে ইংৰাজীত কম তাৰ বিষয়ে জানিবলৈ যত্ন কৰিম আজিৰ এই ভিডিঅ'টোত গতিকে ভিডিঅ'টো খুব ইন্টাৰেষ্টিং হ'ব আৰু খুব ইম্পৰ্টেন্ট হ'ব আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাওক আপোনালোকে ডেফিনেটলি এনে ধৰণৰ বাক্য অতি সহজে ক'ব পাৰিব আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বিভিন্ন বাক্য কৈ থাকো যে মই তালৈ যাব লগা হ'ব পাৰে তুমি আকৌ আহিব লগা হ'ব পাৰে এনে ধৰণৰ বাক্যবোৰ ক'বলৈ যাওঁতে আমি বাক্যবোৰত ব্যৱহাৰ কৰো have to কিন্তু যদি আমি বাক্যবোৰত ব্যৱহাৰ কৰো যে তুমি আকৌ আহিব লগা হ'ব পাৰে তুমি তালৈ যাব লগা হ'ব পাৰে তুমি আজি ভাত ৰান্ধিব লগা হ'ব পাৰে এনে ধৰণৰ বাক্যবোৰত আমি have to লগত এনে ধৰণৰ কি মডেল ভাৰ্ব ইউজ কৰিম যাৰ দ্বাৰা আমি ক'ব পাৰিম যে মই ভাত ৰান্ধিব লগা হ'ব পাৰে তুমি আকৌ আহিব লগা হ'ব পাৰে সো তাৰ বিষয়ে জানিবলৈ যাওঁতে আপোনালোকৰ বাবে দুই চাৰিটা এক্সাম্পল আছে এই এক্সাম্পল কেইটাৰ সহায়ত মই আপোনালোকক অতি সহজে বুজাই দিবলৈ যত্ন কৰিছো এতিয়া আপোনালোকৰ বাবে তিনটা এক্সাম্পল আছে এই এক্সাম্পল কেইটা চাওক এই এক্সাম্পল কেইটাৰ মাধ্যমেৰে আপোনালোকে অতি সহজে কনসেপ্টটো বুজিব পাৰিব সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে you have to come again তুমি আকৌ আহিব লাগিব যদি আপুনি এই বাক্যটোত ক'ব লগা হয় যে তুমি আকৌ আহিব লগা হ'ব পাৰে মানে সম্ভাৱনাৰ কথা ক'লে সম্ভাৱনাৰ কথা কওঁতে আপুনি মে বা কুড যিকোনো এটা মডেল ভাৰ্ব ইউজ কৰিব পাৰে সো মই আজিৰ এই ক্লাছটোত বা আজিৰ এই ভিডিঅ'টোত মই কুড ইউজ কৰিম সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটোক এই have to আগত যিটো have to ব্যৱহাৰ কৰিছিলো এই have to আগত আমি মডেল ভাৰ্বটো ব্যৱহাৰ কৰি দিলে আমাৰ সেন্টেন্সটো কাৰেক্ট হৈ যায় আমি কলো যে you could have to come here again তুমি ইয়ালৈ আকৌ আহিব লগা হ'ব পাৰে তাৰ পিছত আমি বাক্যৰ অন্যান্য অংশ জয়েন কৰিব পাৰো আমি ক'ব পাৰো যে whenever I call you সো আমি এনে ধৰণেও ক'ব পাৰো whenever I call you মই তোমাক যেতিয়াই ফোন কৰো বা মই তোমাক যেতিয়া ফোন কৰিম তুমি ইয়ালৈ আকৌ আহিব লগা হ'ব পাৰে তেতিয়া আমি বাক্যটো কম you could have to come here again whenever I call you মই যেতিয়া তোমাক ফোন কৰিম তুমি ইয়ালৈ আকৌ আহিব লগা হ'ব পাৰে এটা সব নেক্সট সেন্টেন্সটো কি কৈছে I have to meet her today মই আজি তাইক লগ কৰিব লাগিব মই বাক্যটোত কৈছো প্ৰথমতে এই খালি ঠাইডোখৰ আপোনালোকে বাদ দিয়ক প্ৰথমতে বাক্যটো চাওক I have to meet her today মই আজি তাইক লগ কৰিব লাগিব আপুনি ইয়াত যদি সম্ভাৱনা ভৰাই দিয়ে আপুনি যদি কয় মই আজি তাইক লগ কৰিব লগা হ'ব পাৰে বুলি কোৱাৰ লগে লগে সম্ভাৱনা আহিলে সম্ভাৱনাৰ ক্ষেত্ৰত আপুনি could ইউজ কৰিব পাৰে আপুনি ক'ব পাৰে যে I could have to meet her today মই আজি তাইক লগ কৰিব লগা হ'ব পাৰে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে I have to cook food today মানে মই আজি ভাত ৰান্ধিব লাগিব মই যদি বাক্যটোত কওঁ যে মই আজি ভাত ৰান্ধিব লগা হ'ব পাৰে যদি মোৰ মা উভতি নাহে এনে ধৰণে যদি বাক্যটো কওঁ তেতিয়া আমি কেনেদৰে কম মই প্ৰথমতে ক'ব লাগিব মই আজি ভাত ৰান্ধিব লগা হ'ব পাৰে কাৰণে আমি ব্যৱহাৰ কৰিব পাৰো could সো আমি ক'ব পাৰো যে I could have to cook food today মই আজি ভাত ৰান্ধিব লগা হ'ব পাৰে তাৰ পিছত কি কৈছে যদি মোৰ মা নাহে বা উভতি নাহে তেতিয়া আমি কম if my mother doesn't come back to home তেতিয়া আমি এনে ধৰণে বাক্যটো ক'ব লাগিব আমি ক'লো যে I could have to cook food today if my mom doesn't come back to home যদি মোৰ মা ঘৰলৈ উভতি নাহে মই আজি ভাত ৰান্ধিব লগা হ'ব পাৰে এই হ'ব পাৰে কৰিব লগা হ'ব পাৰে যাব লগা হ'ব পাৰে তেনেকুৱা ক্ষেত্ৰত আমি could have to ব্যৱহাৰ কৰি বাক্যখিনি ক'ব পাৰো যদি আপুনি অতীতত ক'ব লগা হয় তেনে ক্ষেত্ৰত আমি could have had to ব্যৱহাৰ কৰিব পাৰো সো আপোনালোকে যদি কমেন্ট কৰে ডেফিনেটলি মই could have had to কেনেদৰে ব্যৱহাৰ কৰে তাৰ ওপৰতো এটা ভিডিও বনাই আপোনালোকক বুজাই দিবলৈ যত্ন কৰিম আশা কৰো এই ভিডিওটোৰ পৰা নিশ্চয় বুজিব পাৰিলে কৰিব লগা হ'ব পাৰে যাব লগা হ'ব পাৰে এনে ধৰণৰ বাক্যখিনি আমি কেনেদৰে ক'ব পাৰো যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব সকলোৰে মাজত শেয়াৰ কৰিব লাইক কৰি যাবলৈ নাপাহৰিব আৰু আপোনালোকৰ যদি কিবা টপিক আছে কিবা কোৱেশ্চন আছে আপোনালোকে মোক কমেন্ট বক্সৰ মাধ্যমেৰে জনাব পাৰে মই আপোনালোকক ভিডিও বনাই বুজাই দিবলৈ যত্ন কৰিম আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নোটিফিকেশন অন কৰি ল'ব মই যেতিয়াই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আপলোড কৰিম আপোনালোকে নোটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও